নমস্কাৰ, মোৰ এই দীপু কাকতি নামৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। মই এই ইউটিউব চেনেলটোৰ দ্বাৰা কিছু শিল্পীৰ লুকাই থকাৰ প্ৰতিভাক জগাই তোলাৰ প্ৰয়াস কৰিছোঁ। সেই উদ্দেশ্যে আজিও এটি সৰু ল'ৰাৰ সুমধুৰ কণ্ঠ আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ। যদি আপোনালোকে ভিডিঅ'টো ভাল পায়, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব। লগতে ছাবস্ক্ৰাইবৰ কাষতে ওলোৱা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। নমস্কাৰ। মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায় দহৰ বাবে মই আহিছো ওলাই। মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায় ভাৰতৰ পূৰ্ব দিশৰ সোণালী অসম গৌৰৱে শ্ৰীয়ৰু মই জয় আই অসম, জয় আই অসম, জয় আই অসম, জয় আই অসম। কলা কলা ডাৱৰ বোৰে আকাশত বৰিছে, দুখৰে খবৰ শুনি জননীয়ে কান্দিছে। কলা কলা ডাৱৰ বোৰে আকাশত বৰিছে, এজাক ডেকা গাভৰুৱে বিৰল খাতে সানিছে। দেশ জাতিক বচাবলে অসম সেনা আহিছে, খাৰে আছো মই আৰু অত জনগণ দহৰ বাবে মই আহিছো ওলাই। মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়।